হয় আজি মহানবমী আৰু মহানবমী উপলক্ষে সমগ্র রাজ্যতে যি পূজা মণ্ডপ সেই পূজা মণ্ডপ সমূহৰ ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে আৰু মই বৰ্তমান উপস্থিত আছো বিশ্বনাথৰ কালিবাৰীৰ এখন বিশেষ পূজা মণ্ডপ আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ মই মোৰ কেমেৰা পাৰ্চন আবুলক দেখাবলৈ অনুৰোধ জনাইছোঁ এয়া হৈছে বিশ্বনাথৰ কালিবাৰীৰ এখন বিশেষ পূজা মণ্ডপ যিখন পূজা মণ্ডপ প্ৰাথমিক বিদ্যালয়ৰ যি কুঁহিপাত সেই কুঁহিপাতৰ আধাৰত খজুৱা হৈছে এই পূজা মণ্ডপখন আৰু এই পূজা মণ্ডপে বিশেষ তাৎপৰ্য লাভ কৰিছে বিশ্বনাথত আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ আবুলে দেখুৱাই আছে আৰু আমি পোনে পোনে ইয়াৰ পূজা মণ্ডপৰ ভিতৰভাগত আমি যাব বিচাৰিছোঁ আৰু ইয়াত এনেদৰে আজি ভক্তসকলে মহানৱমীৰ দিনা এনেদৰে পূজা কৰা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল ইয়াত আহিছে আৰু তেওঁলোকে আহি ইয়াত পূজা কৰিছে আৰু আমাৰ সৈতে বৰ্তমান উপস্থিত আছে বিশ্বনাথ সমষ্টিৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে আৰু আমি পোনে পোনে তেখেতৰ পৰা জানিব বিচাৰিম হয় কি ক'ব আজি মহানৱমী আৰু মহানৱমীৰ দিনা আজি আপুনি আহি এইখন কালিবাৰী যি পূজা আজি নৱৰাত্ৰি আজি একচুৱেলি দুৰ্গা পূজাৰ আজি নৱম দিন নৱমী পূজা সিদ্ধিদাত্ৰীক আজি পূজা কৰা হয় আৰু মই জনাত আজিয়েই অসুৰ বধ হয় অহা কাইলৈ আমি দেৱীক বিসৰ্জন দিম পূজা দুৰ্গা পূজা উপলক্ষে সমূহ ৰাইজক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি জনাইছোঁ যে আমাৰ সমাজখন আগবাঢ়ি যাওক সুখ শান্তি কঢ়িয়াই আনক ধন্যবাদ বিশেষ তাৎপৰ্য বুলি নক মই তেনেকৈ ক'ব নিবিচাৰোঁ এইটোৱে ক'ব বিচাৰোঁ এয়া কালিবাৰী পূজাস্থলী সকলোৱে ইয়াত শ্ৰদ্ধা কৰে সকলো আহে ইয়াত কালী পূজাও হয় দেৱালীতো আমি আহোঁ সকলো অনুষ্ঠান ইয়াত সুন্দৰভাৱে হয় আপোনালোকে দেখিছে এটা মন্দিৰ স্থানীয় ৰাইজে খুব সুন্দৰভাৱে নিৰ্মাণ কৰিছে আৰু খুব সুন্দৰভাৱে ইয়াত পূজা পৰিচালনা কৰে ধন্যবাদ আৰু আৰু এই এই মন্দিৰ যি পূজা পৰিচালনা সমিতিৰ এজন বিষয়ববীয়া আমাৰ সৈতে উপস্থিত আছে আৰু আমি তেখেতৰ পৰা ইয়াৰ বিষয়ে জানিব বিচাৰিম কি কি ক'ব দাদা আপোনালোকে কুঁহিপাতৰ আধাৰত এইবাৰ যি পূজা মণ্ডপ সেই পূজা মণ্ডপ সজাইছে কি ক'ব কলেজত কালিবাৰীৰ পৰা নৱ মহানৱমীত আমি সকলোকে প্ৰীতি আৰু শুভেচ্ছা জনাইছোঁ আৰু আমাৰ কুঁহিপাত যে অতীতৰ পৰা চলি আহিছে আৰু ভৱিষ্যতেও চলিব লাগিব সেইটোৱে আমি কামনা কৰিছোঁ কুঁহিপাতৰ বিষয়ে সজাইছোঁ মানে আমি সৰুতে কুঁহিপাত পঢ়ি আহিছোঁ কিন্তু আজি ল'ৰা ছোৱালী কুঁহিপাতটো চিনি নাপায় যাতে সকলো ল'ৰা ছোৱালী চিনি পায় এই কুঁহিপাতৰ আমাৰ আঙুলিৰ আগত যিখিনি আছে সেইখিনি যাতে সকলো ল'ৰা ছোৱালী পায় সেইটোৱে আমি কামনা কৰিছোঁ ভক্তৰ সমাগম যোৱাকালি শিল ঢোল ভাঙি পেলাই বৰষুণ দিলেও শিল ঢোল ভাঙি পেলাই আহিছিলে আৰু আজিয়ে 50,000 আমি আশা কৰিছোঁ 50,000 ভক্তপান আমাৰ মাজত আহিব বুলি আশা কৰিছোঁ হয় ধন্যবাদ এয়া হৈছিল এই পূজা পৰিচালনা সমিতিৰ এজন বিষয়ববী আৰু ইয়াত যি পূজা চলি থকা আমি দেখা পাইছোঁ এনেদৰে তেওঁলোকে হোম কৰিছে আৰু পণ্ডিতে যি মন্ত্ৰ উচ্চাৰণে তেওঁলোকে ইয়াত হোম যজ্ঞ আদি কৰিছে আৰু এনেদৰে সমগ্ৰ ৰাজ্যত আজি যি মহানৱমী সেই মহানৱমীৰ দিনা বিশেষ পূজা পতা আমি দেখা পাইছোঁ আৰু এই দৃশ্য হৈছে বিশ্বনাথৰ কালিবাৰীৰ দৃশ্য য'ত ভক্তসকলে আহি তেওঁলোকৰ মনোবাঞ্ছা পূৰণাৰ্থে তেওঁলোকে ইয়াত আহি সেৱা কৰিছে আৰু এই বিশেষ যি মণ্ডপ সেই মণ্ডপে বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে কিয়নো এই মণ্ডপ এখন প্ৰাথমিক বিদ্যালয়ৰ যি কুঁহিপাত সেই কুঁহিপাতৰ আধাৰত খজুৱা হৈছিলে ॐ देवः सा
Shama Tarki Ramadaki, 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 Shama Tarki Ramadaki,